বান্ধা কবিৰ দৰে যেনেকে কবি বান্ধে উলকবি নিচিনাকে কেতিয়াবা কবি ফাটিও যায়। উলকবি ফাটা দেখিছে নাই আপোনালোকে? এতিয়া বিৰোধী যিটো ইণ্ডিয়া এলায়েন্স আছিলে, ইণ্ডিয়া এলায়েন্স এতিয়া ভগ্ন প্ৰায়। যোৱা চাৰিখন প্ৰদেশত যেতিয়া নিৰ্বাচন হ'ল, এই চাৰিখন প্ৰদেশৰ ভিতৰত তিনিখনতেই যেতিয়া কংগ্ৰেছ বিধ্বস্ত ৰূপত পৰাজিত হ'ল, তেতিয়া ইণ্ডিয়া এলায়েন্স একেবাৰে ভাঙোনমুখী হৈ গৈছে। আজি কালি যিটো আমাৰ দিল্লীত যিখন মিটিং পাতিছিলে তেওঁলোকে, সৰ্বদলীয় যিখন সভা ইণ্ডিয়া এলায়েন্সৰ, তালৈতো মানুহেই নগ'ল। মমতা বেনাৰ্জী যোৱা নাই, আমাৰ সমাজবাদী পাৰ্টীৰ নেতা যোৱা নাই। তো এনেধৰণে মানুহবিলাক ইতিমধ্যে নাযাবলৈ আৰম্ভ কৰি দিছে। সেইটোৱে এইটো ইংগিত দিছে যে ইণ্ডিয়া এলায়েন্সৰ কোনো প্ৰাসংগিকতা নাই, ইণ্ডিয়া এলায়েন্সৰ কোনো মিল মিলাপ নাই। তেওঁলোকে নিজৰ মাজত খোৱা কামোৰা, নিজে কেনেকৈ আসন মানে গ্ৰহণ কৰিব, নিজে আসন কেনেকৈ দখল কৰিব, কোনে বেছিকৈ আসন ল'ব, এইখিনিক লৈ তেওঁলোকে ব্যস্ত। সেইকাৰণে ইণ্ডিয়া এলায়েন্স কেতিয়াও সফল হ'ব নোৱাৰে। আৰু যিমান যি হ'লেও মোদীৰ ধুমুহাৰ মাজত এইবিলাকৰ কোনো অৰ্থ নাই, এইবিলাকৰ কোনো ভেলু নাই, এইবিলাকৰ কোনো অস্তিত্বহীন হৈ যাব আপোনালোকে 2024 চনৰ নিৰ্বাচনত চাব। গতিকে ইণ্ডিয়া এলায়েন্সক লৈ আমি কোনো ধৰণৰ শংকিতও নহয়, চিন্তিতও নহয়। বান্ধাকবিৰ দৰে যেনেকৈ কবি বান্ধে উলকবিৰ নিচিনাকৈ কেতিয়াবা কবি ফাটিও যায়। উলকবি ফাটা দেখিছে নাই আপোনালোকে? এতিয়া বিৰোধী যিটো ইণ্ডিয়া এলায়েন্স আছিলে, ইণ্ডিয়া এলায়েন্স এতিয়া ভগ্ন প্ৰায়। যোৱা চাৰিখন প্ৰদেশত যেতিয়া নিৰ্বাচন হ'ল, এই চাৰিখন প্ৰদেশৰ ভিতৰত তিনিখনতেই যেতিয়া কংগ্ৰেছ বিধ্বস্ত ৰূপত পৰাজিত হ'ল, তেতিয়া ইণ্ডিয়া এলায়েন্স একেবাৰে ভাঙোনমুখী হৈ গৈছে। আজি কালি যিটো আমাৰ দিল্লীত যিখন মিটিং পাতিছিলে তেওঁলোকে, সৰ্বদলীয় যিখন সভা ইণ্ডিয়া এলায়েন্সৰ, তালৈতো মানুহেই নগ'ল। মমতা বেনাৰ্জী যোৱা নাই, আমাৰ সমাজবাদী পাৰ্টীৰ নেতা যোৱা নাই। তো এনেধৰণে মানুহবিলাক ইতিমধ্যে নাযাবলৈ আৰম্ভ কৰি দিছে। সেইটোৱে এইটো ইংগিত দিছে যে ইণ্ডিয়া এলায়েন্সৰ কোনো প্ৰাসংগিকতা নাই, ইণ্ডিয়া এলায়েন্সৰ কোনো মিল মিলাপ নাই। তেওঁলোকে নিজৰ মাজত খোৱা কামোৰা, নিজে কেনেকৈ আসন মানে গ্ৰহণ কৰিব, নিজে আসন কেনেকৈ দখল কৰিব, কোনে বেছিকৈ আসন ল'ব, এইখিনিক লৈ তেওঁলোকে ব্যস্ত। সেইকাৰণে ইণ্ডিয়া এলায়েন্স কেতিয়াও সফল হ'ব নোৱাৰে। আৰু যিমান যি হ'লেও মোদীৰ ধুমুহাৰ মাজত এইবিলাকৰ কোনো অৰ্থ নাই, এইবিলাকৰ কোনো ভেলু নাই, এইবিলাকৰ কোনো অস্তিত্বহীন হৈ যাব আপোনালোকে 2024 চনৰ নিৰ্বাচনত চাব। গতিকে ইণ্ডিয়া এলায়েন্সক লৈ আমি কোনো ধৰণৰ শংকিতও নহয়, চিন্তিতও নহয়। বান্ধাকবিৰ দৰে যেনেকৈ কবি বান্ধে উলকবিৰ নিচিনাকৈ কেতিয়াবা কবি ফাটিও যায়। উলকবি ফাটা দেখিছে নাই আপোনালোকে? এতিয়া বিৰোধী যিটো ইণ্ডিয়া এলায়েন্স আছিলে, ইণ্ডিয়া এলায়েন্স এতিয়া ভগ্ন প্ৰায়। যোৱা চাৰিখন প্ৰদেশত যেতিয়া নিৰ্বাচন হ'ল, এই চাৰিখন প্ৰদেশৰ ভিতৰত তিনিখনতেই যেতিয়া কংগ্ৰেছ বিধ্বস্ত ৰূপত পৰাজিত হ'ল, তেতিয়া ইণ্ডিয়া এলায়েন্স একেবাৰে ভাঙোনমুখী হৈ গৈছে। আজি কালি যিটো আমাৰ দিল্লীত যিখন মিটিং পাতিছিলে তেওঁলোকে, সৰ্বদলীয় যিখন সভা ইণ্ডিয়া এলায়েন্সৰ, তালৈতো মানুহেই নগ'ল। মমতা বেনাৰ্জী যোৱা নাই, আমাৰ সমাজবাদী পাৰ্টীৰ নেতা যোৱা নাই। তো এনেধৰণে মানুহবিলাক ইতিমধ্যে নাযাবলৈ আৰম্ভ কৰি দিছে। সেইটোৱে এইটো ইংগিত দিছে যে ইণ্ডিয়া এলায়েন্সৰ কোনো প্ৰাসংগিকতা নাই, ইণ্ডিয়া এলায়েন্সৰ কোনো মিল মিলাপ নাই। তেওঁলোকে নিজৰ মাজত খোৱা কামোৰা, নিজে কেনেকৈ আসন মানে গ্ৰহণ কৰিব, নিজে আসন কেনেকৈ দখল কৰিব, কোনে বেছিকৈ আসন ল'ব, এইখিনিক লৈ তেওঁলোকে ব্যস্ত। সেইকাৰণে ইণ্ডিয়া এলায়েন্স কেতিয়াও সফল হ'ব নোৱাৰে। আৰু যিমান যি হ'লেও মোদীৰ ধুমুহাৰ মাজত এইবিলাকৰ কোনো অৰ্থ নাই, এইবিলাকৰ কোনো ভেলু নাই, এইবিলাকৰ কোনো অস্তিত্বহীন হৈ যাব আপোনালোকে 2024 চনৰ নিৰ্বাচনত চাব। গতিকে ইণ্ডিয়া এলায়েন্সক লৈ আমি কোনো ধৰণৰ শংকিতও নহয়, চিন্তিতও নহয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।